এই ক্ষুদ্র ক্ষুদ্র অসমীয়া যিসকল খিলঞ্জীয়া কৃষকে নিজৰ পেটৰ ভাতমুঠিৰ লগতে আন আন 20 লক্ষাধিকৰ অধিক জীৱন যাপনৰ এটা সুবিধা প্ৰদান কৰিছে। তেখেতসকলক পণবন্দী কৰি, ক্ষুদ্ৰ চাহ খেতিয়কসকলক পণবন্দী কৰি যি হঠকাৰী সিদ্ধান্ত লৈছে, তাৰ বাবে আমি সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাই তেখেতসকলক গৰিহণা দিয়াৰ লগতে আমি পুনৰবাৰ তেখেতসকলক তেওঁলোকৰ সিদ্ধান্ত বিবেচনা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। আমি চৰকাৰী পক্ষকো অনুৰোধ জনাইছোঁ। আজি সাংবাদমেলৰ জৰিয়তে তেখেতসকললৈ পুনৰবাৰ আমি অনুৰোধ জনাইছোঁ যে এনে হঠকাৰী সিদ্ধান্তৰ পৰা বিৰত থাকক। তেখেতসকলৰ যিবিলাক অভাৱ অভিযোগ বা অন্যান্য কিবাকিবি কথা আছে, আলোচনাৰ মাধ্যমে অসম চৰকাৰে পূৰণ কৰাৰ বা ভাৰত চৰকাৰে পূৰণ কৰাৰ প্ৰতিশ্ৰুতি দিছে আৰু বিভিন্ন প্ৰকাৰে আলোচনা হৈছে। আমি যি নিষিদ্ধ ৰাসায়নিক ঔষধ ব্যৱহাৰ কৰি আছোঁ, এই নিষিদ্ধ ৰাসায়নিক ঔষধসমূহ প্ৰয়োগৰ পৰা বিৰত থাকিবৰ কাৰণে যেতিয়াৰ পৰা 14 চনমানৰ পৰাই যি এখন চাৰ্কুলাৰ আহিছিলে, তেতিয়াৰ পৰা আমি সমগ্ৰ খেতিয়ক সমাজৰ মাজত বিস্তাৰিতৰ ওপৰত প্ৰচাৰ আৰু প্ৰসাৰ কৰিছিলোঁ। অনাকাংক্ষিতভাৱে কিছু কিছু দুষ্টচক্ৰৰ লোকে এই নিষিদ্ধ ঔষধবিলাক যেতিয়াৰ পৰা প্ৰয়োগ কৰিবলৈ ল'লে আৰু ইতিমধ্যেই অসম চৰকাৰ বা ভাৰত চৰকাৰৰ পৰা যি নিৰ্দেশনা আহিলে যে নিষিদ্ধ ঔষধ কোনো কাৰণতে গ্ৰহণযোগ্য নহয়, আৰু সেই গ্ৰহণযোগ্য নোহোৱাৰ পৰিপ্ৰেক্ষিতত পুনৰবাৰ আমি ভাৰতীয় চাহ বোৰ্ডৰ সহযোগত বা আমাৰ সন্থাৰ নিজা প্ৰচেষ্টাৰে ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ পৰা পোৱা সামান্য বৰঙণিৰ জৰিয়তে আমি প্ৰচাৰ অভিযান চলাই নিষিদ্ধ ঔষধ আমি ব্যাপক ৰূপত বন্ধ কৰাবলৈ সক্ষম হৈছোঁ। ইতিমধ্যে অসম চৰকাৰৰ কৃষি বিভাগৰ তৰফৰ পৰাও চাৰ্কুলাৰ জাৰি কৰিছে, কোনোবা যদি দুষ্ট ব্যৱসায়ীয়ে এই নিষিদ্ধ ঔষধ উপলব্ধ কৰা প্ৰমাণিত হয় তেখেতক জেল জৰিমনাৰ লগতে বিভিন্ন শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব। কিছু বটলি ফেক্টৰীয়ে ক্ষুদ্ৰ খেতিয়কক চাহ খেতিয়কৰ চাহপাত ক্ৰয় নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, কিন্তু সন্থাৰ পৰামৰ্শ অনুযায়ী কোনো খেতিয়কে কেঁচাপাত তোলা বন্ধ নকৰে। কাৰণ বহু আমাৰ শুভাকাংক্ষী চাহ নিৰ্মাতা কলঘৰে আমাৰ পৰা কেঁচাপাত ক্ৰয় কৰাৰ প্ৰতিশ্ৰুতি দিছে। পাত নল'লে আমি কি কৰিম? আমি আন্দোলন কৰিবলৈ সিদ্ধান্ত লৈছোঁ। কালি যোৱা নিশা আমাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক হৈছিল আমাৰ গুগল মিটৰ জৰিয়তে, আৰু তাত আমাৰ কিছুমান আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰা হৈছে। এতিয়া অসমৰ সমূহ ৰাইজক আমি অৱগত কৰাব খুজিছোঁ যে অসমৰ অৰ্থনৈতিক সবল কৰা এটা সম্প্ৰদায় আমি। আমাৰ কোনো মাজত কোনো জাতি নাই, কোনো ধৰ্ম নাই, কোনো আমাৰ ৰাজনীতি নাই। আমি সেয়েহে অসমৰ অৰ্থনীতিৰ স্বাৰ্থলৈ লক্ষ্য ৰাখি আমি আন্দোলন কৰিব লাগিব। সেই আন্দোলনৰ কাৰ্যসূচীসমূহ আমি আপোনালোকৰ আগত জনাব খুজিছোঁ, গোটেই অসমবাসী ৰাইজৰ আগত, আৰু বিভাগীয় সকলো কৰ্তৃপক্ষ, মুখ্যমন্ত্ৰী তথা বটলি ফেক্টৰীসমূহক। প্ৰথম পৰ্যায়ত অহা 3 জুনত সকলো জিলাৰ সদৰত অৱস্থান ধৰ্মগত দ্বাৰা আমি কাৰ্যসূচী ল'ম। 4 জুন তাৰিখে নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব, গতিকে আমি সেইদিনাখন আন্দোলনৰ পৰা বিৰত থাকিম। পুনৰ 5 জুন তাৰিখে ৰাজপথ অৱৰোধৰ দৰে কাৰ্যসূচী আমি হাতত লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰপিছতো যদি সদৌ অসম ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা তথা অসমৰ সমূহ ক্ষুদ্ৰ চাহ খেতিয়কে কোনো ন্যায় কোনো বিচাৰ নাপায়, তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত আমি ইয়াতকৈ জংগী আন্দোলন, জোৰদাৰ আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। কাৰণ আমাৰ ক্ষুদ্ৰ চাহ খেতি আজি অসমীয়া জাতিৰ মেৰুদণ্ড স্বৰূপ হৈ পৰিছে অৰ্থনৈতিকভাৱে, অসমৰ গ্ৰাম্য অৰ্থনীতিৰ ক্ষেত্ৰত। অন্য আমাৰ কোনো উপায় নাই, আমাক আন্দোলন কৰাবলৈ বাধ্য কৰোৱা হৈছে। গতিকে এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ, অসম চৰকাৰ, ভাৰত চৰকাৰ আৰু বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী হস্তক্ষেপ আমি আশা কৰিছোঁ। এই ক্ষেত্ৰত আমি অতি সোনকালে এটা সুবিমাৰ্শা পাম বুলি আশা কৰিলোঁ।